হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাও অনুষ্ঠিত হ'ব। তাৰ পৰিপ্ৰেক্ষিতত 15 ফেব্ৰুৱাৰীৰ পৰা কোভিড সংক্ৰান্তীয় যিমানবোৰ ৰেষ্ট্ৰিকশ্যন আছিলে সেই গোটেইবোৰ ৰেষ্ট্ৰিকশ্যন আমি প্ৰত্যাহাৰ কৰিবলৈ সিদ্ধান্ত লৈছোঁ। ফ্ৰম 15 ফেব্ৰুৱাৰী দেয়াৰ উইল বি ন' কাৰ্ফিউ এণ্ড লাইফ উইল বি নৰ্মেল একচেপ্ট মাস্ক আৰু চেনিটাইজাৰ। এই দুটাক বাদ দি আন যিমানখিনি আমি ক'ভিডৰ ওপৰত ৰেষ্ট্ৰিকশ্যন আছে গোটেইখিনি আমি 15 ফেব্ৰুৱাৰীৰ পৰা উইথড্ৰ কৰাৰ বাবে সিদ্ধান্ত লৈছোঁ। চিনেমা হলৰ পৰা মললৈকে গোটেইখিনি উইথড্ৰ হ'ব। খালি ইয়াত দুটা পইণ্ট থাকিব, সেইটো হ'ল যে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰীৰ পৰীক্ষাৰ যিসকল পৰীক্ষাৰ্থী তেওঁলোকে ভেকচিন লৈহে পৰীক্ষা দিব যাব, তেনেকুৱা এটা আমাৰ অনুৰোধ থাকিব বা তেনেকুৱা এটা সেৱা বা কাউন্সিলে তেনেকুৱা এটা নিৰ্দেশ দিব। মই এই কথাটো আগতীয়াকৈ এইকাৰণে কৈছোঁ যে এতিয়াৰ পৰা ভেকচিন ল'লেহে মেট্ৰিকৰ বা হায়াৰ ছেকেণ্ডেৰীৰ আগত ডাবল ড'জটো সম্পূৰ্ণ হ'ব।